বহুত জনগোষ্ঠীৰ মাজত মাঘ বিহু হে আছে, বহাগ বিহু নাই। আকৌ বহুত জনগোষ্ঠীৰ মাজত মই জনাৰ মৰাণ আদি জনগোষ্ঠী আৰু দুই এটা জনগোষ্ঠীয়ে মাঘ বিহু বৰ বিশেষ তাৎপৰ্যপূৰ্ণ নহয়, তেওঁলোকৰ কাৰণে বহাগ বিহু হে বেছি তাৎপৰ্যপূৰ্ণ। কিন্তু উজনি অসমত মাঘ বিহু তাৎপৰ্য মেজিৰ ভোজটো, মেজিৰ ভোজটো নহয় এই যিটো উৰুকাৰ ভোজ, উৰুকাৰটো আমি আনিছোৱে যে ৰাইজে মাছ মাৰিবলৈ যাবই আৰু তাত সংৰক্ষিত কৰি থোৱাই থাকে। গাঁৱৰ মানুহে ৰাজহুৱা পুখুৰীত মাছ জেঙাই থয়, মাছ পুৰি থয়, মানে জেং দি জেঙাই থব বিহুৰ দুদিনমানৰ এদিনৰ আগতে, মানে উৰুকাৰ এদিনৰ আগত বা উৰুকা দিনাই সাধাৰণতে এদিনৰ আগতে পুখুৰী সিঁচে, ডাঙৰ ডাঙৰ মাছ পায়। তাৰপিছত আকৌ দেখিছিলোঁ গাঁওবিলাকত গাহৰি ৰাজহুৱাকে পুহিবলৈ দিয়ে মেজি ভোজত খাবৰ কাৰণে, আহোমসকলৰ মাজত পৰিলক্ষিত হয়। আৰু তেনেকে ৰাজহুৱা গাহৰি পুহিবলৈ দিয়ে। আৰু গাঁৱত এনেকুৱা এটা কথা চলে যে আমুকৰ ঘৰ গাহৰিটো এইবাৰ মাঘৰ বিহুতে কাটিব বা মাঘৰ বিহুতে এনেকুৱা বা ৰাজহাঁহ ভগিয়াব কিছু কিছু জনগোষ্ঠীৰ মাজত। মই যোৱা বছৰ শ্বুটিং কৰিছিলোঁ দূৰদৰ্শনৰ কাৰণে, এই আমাৰ গুৱাহাটীৰ ওচৰে পাজৰে থকা ভৈয়ামৰ যিটো কাৰ্বি আৰু ৰাভাসকলৰ মাজত আমাৰ এই মেজি ঘৰক পূজা কৰে আৰু কুকুৰা আদি বলি দিয়া হয়, মন্ত্ৰ মাতে, পুৰোহিতৰ প্ৰয়োজন। গতিকে কোনো কোনো জনগোষ্ঠীৰ মাজত কিন্তু মেজিত এই বলি দি কিন্তু তেওঁলোকৰ যিকোনো শুভ কাম সাধাৰণতে দেখা যায় যে বিয়াৰ ক্ষেত্ৰতো ভোজ ভাত আদি আয়োজন কৰিলে তেওঁলোকে পূজা দি পেলাই প্ৰথম জীৱটো হত্যা কৰে পুৰোহিতে, তেওঁলোকৰ মাজত এই এতিয়া আকৌ লোকবিশ্বাসলৈ আহিল যে মানুহে হোৱা ডাইনীৰ কথা কবলৈ যোৱা নাই, যে এটা অপশক্তি অপদেৱী বা যিটো নেকি আমি তেওঁলোকে যে অমংগলকাৰী যিটো মলভেলেন দেৱতা দেৱী, তেওঁলোকৰ নামতো এভাগ দিয়ে যিকোনো মাংগলিক কামৰ ক্ষেত্ৰত, যে ভাল দেৱ দেৱীক দিয়াৰ সমান্তৰালভাৱে অলপ বেয়া নজৰৰ বলি বিধানটো মই এইটো কোৱা নাই। মই বলি বিধানটো পাৰ্টিকুলাৰ এটা এগৰাকী দেৱতা বা দেৱীৰ নামত যদিও দিয়া হয়, তেতিয়া প্ৰসাদ আদি বিতৰণৰ সময়ত বা বলিৰ নৈবেদ্যবিলাক দিয়া তেনেকুৱাকৈ অপশক্তি বিলাকক, মানে আমি যে কিছুমান আজিকালি অনুষ্ঠানবিলাকক সমালোচকবিলাককো আনি থ'ব লগা হয় এনেকুৱা নিচিনা, আৰু তাৰমানে অলপ বেয়া নজৰৰ দেৱ দেৱীকো ভাল দেৱ দেৱীৰ সমানেই সেইকাৰণে সামাজিক এটা এইটো কিন্তু বেয়া দেৱতা বুলি তোমাক যে এনেকুৱা নহয়। আৰু এইটো খুব সম্ভৱ বেউলা লক্ষীন্দাৰৰ হে আখ্যানৰ পৰা শিৱ ভক্ত বুলি ভাবি চান্দ সদাগৰে তেওঁৰে কন্যা আমাৰ পদ্মাৱতীক বাওঁহাতেও মই পূজা নিদিওঁ বুলি কোৱাৰ কাৰণে কিমান লুটি ঘুটি হ'ল, শেষত পূজা দিব লগা হ'ল। এইবিলাকে চাগে এই ভাল মানে শুভ শক্তি আৰু অশুভ শক্তি দুয়োটাকে যে আমি মানিব লাগে সেইটো বস্তু চাগে ওলাই পৰে। কিন্তু মেজি ভোজত দেখিছিলোঁ গাঁৱৰ যেতিয়া গোটেই সকলোৱে একেলগে খায় মেজি ভোজ, সাধাৰণতে পইচা তেওঁলোকে চান্দা হিচাপে তোলে মেজি ভোজৰ, যিহেতু কিছুমান বজাৰ সমাৰ কৰিব লগা থাকে, যদিও পুখুৰীৰ পৰা মাছ ধৰে কিছুমান বজাৰ সমাৰ কৰিব লগা পইচা কিনিবই লাগিব, তেওঁলোকে তেতিয়া যিসকলে দিব পাৰে সেইসকলে সৰহকৈ পইচা দি দিয়ে, ধৰকচোন দিব নোৱাৰা ঘপা তেওঁলোকে নলয়, কিন্তু তেওঁলোকে যেতিয়া ঘৰে ঘৰে এবাটি এবাটি চাউল তুলিব ভাত ৰান্ধিবলৈ, চাউল বাতি আনিব, তোমালোকে চান্দাটো দিব নালাগে, গাঁৱৰ সেইটো খুব মিলা প্ৰীতি, এইটো মিলা প্ৰীতি অত্যন্ত মানে সামূহিক মিলা প্ৰীতি। আৰু সম্ভ্ৰান্ত মানে কি বুলি কম, কলপাত বা কলপাতত বহে
ভোজৰ সময়ত সবেই সমানে বহিব, তাত ধনী দুখীয়া পৰিয়ালৰ নাই, আৰু একদম সৰু ল'ৰা ছোৱালীৰ পৰা আমাৰ আইতাহঁত আপাদুহঁত খুৰীদুহঁত সকলোৱে যায়, যাৰ ঘৰত যাব নোৱাৰে তেওঁলোকলৈ মৰমতে ভাগ এটা দি পঠিয়ায়। এইটো এটা বিৰাট মিলা প্ৰীতিৰ মেজিৰ ভোজটো এটা মানে গাঁৱৰ আন বহাগ বিহুত ছুটি নাপালেও মাঘ বিহুত প্ৰায় উৰুকাৰ ভোজটোলে খুব আশা কৰে। ভোজটো ৰাভাসকলৰ মাজতো ভাণ্ডাৰা খোৱা বুলি কয়, সেইটো খুব প্ৰয়োজন। আনকি বহাগ মাঘ বিহুত বয়োজ্যেষ্ঠজনক সেৱা সৎকাৰ কৰা এইটো আকৌ আছে, আৰু এনেকুৱা যে বয়সস্থ লোকে কম বয়সীয়া নিজতকৈ কম বয়সীয়া ঘৰৰ প্ৰায় নাযায়। আতিথ্য প্ৰদান কৰিবলৈ সৰহীয়াকৈ তেওঁ ধৰক পিঠা পনা যিয়ে হওক বা মদ বা জুগলি যিয়ে হওক, তাৰমানে কি হল এই নিজতকৈ খুব গাঁৱত এটা শৃংখলাবদ্ধ কম বয়সীয়াই ধৰ ১০০খন গাঁৱত ১০০ ঘৰত যাবলগীয়া হব কম বয়সীয়াই, কিন্তু আঠ বয়সীয়া বিলাকে ধৰক ২০ ঘৰ মান মানে মোটকৈ ওপৰৰ তিনি ঘৰ মানত যাওঁতে বা যিমানে বৃদ্ধ হৈ আহিব আপুনি ঘৰৰ পৰা ওলাব নোৱাৰিব, তাৰমানে আপোনাৰ ঘৰলৈ বাঢ়ে, সেইটো এটা বৰ ডাঙৰ গোটেই পায়। আৰু মেজি ভোজটো এনেকুৱা যে একো বস্তুৰে মানে নাটনি নহয়, নাটকটো নহয় আৰু মানে ৱাদ আনি চব বস্তুৰে, হয়নে? সেইদিনাখনি খোৱা বস্তুৰ মানে ওপৰত সেইকাৰণে ভোগালী। আৰু তাতে এইটো সামাজিক শৃংখলাবদ্ধতা আৰু সামাজিক যিটো চবৰ মাজত সমূহীয়া গোটেইখিনি আমাৰ তাতে আলু কচু মাহ ধান খেতি কৰি ইমান কষ্টৰ বিনিময়ত সেই মেজিৰ ভোজটো সামূহিকভাৱে মিলা প্ৰীতিৰে খোৱাটো এটা বৰ আনন্দৰ কথা। আৰু এই যে আপোনাৰ সৰু কিজনে ডাঙৰৰ ঘৰলৈ গৈ যায় তেওঁলোকে বিহুদিনা সৰুৱে ডাঙৰৰ ওচৰলৈ গৈ সেৱা এটা জনোৱা, বিহুৰ সেৱা জনোৱা, তেওঁৰ পৰা আশীৰ্বাদ লোৱা, আৰু কি কয় তেওঁলোকৰ ঘৰত চাহ জলপান খোৱা, বিহু বুলি মাত এখোৱা মাত এষাৰ লগোৱা, এইটো অসমীয়া মানুহৰ অতি ভাল কথা আৰু এই পৰম্পৰা সদায় থাকক। আমাৰ সেইটো মান কাপোৰ দিয়াটো বা বিহুৱানটো ইয়াত নাই, কিন্তু খোৱাই পেলাই সেই মান ধৰে আৰু সেৱা সেৱা কৰি বিহুৰ সেৱা আৰু ভোগালী বিহু যেতিয়া ভোগে আৰু এটা কথা কিন্তু আমি যদি এফালে পাই যিটো সামাজিক ন্যায় শৃংখলা বা ধৰি লওক ল'ৰা ছোৱালীৰ আজিকালি নতুন চামৰ যিটো ধৰি লওক তেওঁলোকৰ যিটো উশৃংখল আচাৰ আচৰণ, এই আমাৰ বিহুত এই যিটো কথা কোৱা হ'ল যে ১০০ যদি আপোনাৰ যদি বয়সস্থ মানে থাকে ১০০জনৰ ঘৰলৈ আপোনাৰ যাবই লাগিব, গতিকে চাওক গতিকে এই ধৰি লওক চিনা চিনি পাওক নাপাওক ডাঙৰজনে তেওঁক আগতে চিনি পাওক নহয় যাবই লাগিব, গতিকে এই যিটো গতিকে ডাঙৰজনৰ প্ৰতি যিটো শ্ৰদ্ধা ভক্তি সেইটো তেওঁলোকৰ হৈ যায়। আৰু তাৰ লগতে তেওঁলোকে যে ধৰি লওক আমি ১০০জন ডাঙৰ মানুহৰ ঘৰলৈ গ'লোঁ আমাতকৈ জ্যেষ্ঠ তেওঁলোকক আশীৰ পাইছো, গতিকে আমি আমি ৰাস্তাত গ'লে আমি সাৱধানে যাওঁ, কাৰণ তেওঁলোক তেওঁ কোনজন আমি সাৱধানে গতিকে এনেকেই মানে আপোনাৰ সেই সেৱাৰ পৰম্পৰাটোৰ মাধ্যমেদি আৰু সৰুখিনিয়ে ডাঙৰৰ ঘৰলৈ গৈ এটা আনন্দ পায়। যদি কোনোবা যোৱা নাই তই আমুকলৈ যোৱা নাই নেকি, মই যেন এপাক এটা মাৰি আহিলো যেনে তেনে আপুনি যাব এনেকে মানে এই ভাৱটো ইজনে সিজনকো কয়, যাব নোৱাৰিলে এটা মনত দুখ ভাৱ থাকে মই যাবই পৰা নাই কাইলৈ মানে যাম নেকি, আৰু কিন্তু যাব আৰু বিহুত কিবা দুখ থাকিলেও সেই যেতিয়া তেওঁ তেওঁ যাব নহয় সেই সকলো মানে বেয়া কথা বা কিবা সেইবোৰ চব পাহৰি যায়, মনৰ আপোনাৰ দূৰত্ব বহুতখিনি আপোনাৰ দূৰ হৈ যায়। তাৰমানে এতিয়া তাকে কৈছোঁ যে আমি কিছুমান পৰম্পৰা যেনে আছে তেনে ৰূপত আমি বৰ্তাই ৰাখিব নোৱাৰোঁ। এতিয়া আৰু আগৰ দিনত গায়ে ভূঞে খেতি বাতি বা উভিনদি আছিলে, গতিকে তেওঁলোকে পুহ মাহলৈকে মৰণা মাৰি আদি মানে যা যোগাৰ কৰোঁতে মাঘ বিহু আহি গৈছিল। আজিকালি এই নামনি অসমত বা বিভিন্ন ঠাইত চাইনিজ বড়োৰ পৰা আৰম্ভ কৰি বিভিন্ন ধৰণৰ উন্নত প্ৰজাতিৰ ধানবিলাক অহাৰ কাৰণে বহুত আগতীয়াকৈ আঘোণৰ আগতে কাটি মাহ মানতে খেতি চপোৱা শেষ হৈ যায়, গতিকে এতিয়া আৰু গৰু আদিবিলাক নোহোৱা হৈছে, ট্ৰেক্টৰৰ ব্যৱহাৰ হৈছে, তৎসত্ত্বেও এই ভোজটো বজাৰৰ বস্তুৰে খালেও কিছু এনেকুৱা ধৰণৰ মানে ডাঙৰক শ্ৰদ্ধা জনোৱা গুৰুক মৰম কৰা সেইটো কিন্তু অকণমান পাৰোঁ। ভোগালীৰ ভোজে লগে ভাগে এসাঁজ খোৱা আনন্দই মানুহক মৰমৰ ডোলেৰে বান্ধি থৈছে, মানুহক
সম্প্ৰীতিৰ সাঁকোৰ বহাইছে নিশ্চয়। আমি ক'ব পাৰিলে ধৰি লওক এতিয়া আজিকালি বেছিভাগ ফ্লেট সংস্কৃতিয়ে বেছিভাগ ফ্লেটতে থাকে, এতিয়া ফ্লেটত ধৰি লওক 10 ঘৰ থাকিব পাৰে, 12 ঘৰ থাকিব পাৰে, তেওঁলোকে ফ্লেটৰ মানুহখিনিয়ে লগ লাগি এটা মেজি সাজক, একেলগে হেৰি কৰক, বা ধৰি লওক ডেকাখিনিয়ে হেৰি কৰক, আৰু এই যিটো ডাঙৰ ঘৰত গৈ লাগিলে কোনোবাই ঘৰ লগত তেওঁলোকৰ ধৰি লওক কিবা কাৰণত উখনাখনি ভাৱ এটা আছিল, বিহু দিনাখন যদি গৈ পেলাই ইঘৰৰ মানুহে এ মই সৰু হৈছোন, মই অলপ সৰু হৈছো বুলি সেৱা কৰে, তেতিয়া কি জানে এই মনৰ সেই মলিনতা মনৰ মলিনতাই নহয়, এই অলপতে খুব মানে এটা সংবাদ মাধ্যমত চৰ্চিত হৈছে, কোনোবা এগৰাকী পিতৃ হস্পিটেলত মৃত্যু হোৱাৰ পিছত তেওঁৰ ফ্লেটত বা তেওঁ ভাড়াঘৰত সেই মানে হেক্সৰদাক জ্ঞাপন কৰিবলৈও সাময়িকভাৱেও আনিবলৈ দিয়া যে নাই, এনেকুৱা যে হয় আচলতে, এনেকুৱা যে আগৰ পৰা মাত বল যদি থাকে, অহা যোৱা থাকিলে গম পাই যায় কিছুমান পৰিয়াল, আমি দায়ী আমি ভাল ভাল দিনত আমি কাকো খাতিৰ নকৰো, ওচৰ চুবুৰীয়াক মাত নিদিওঁ, এইটো গতিকে বিপদৰ সময়ত হঠাৎ মই যদি মোৰ পিতৃয়ে হওক মোৰ মাতৃয়ে হওক যদি লৈ আনো ওচৰ চুবুৰীয়াই অকণমান কি হয়, আমাৰ আচলতে দুয়োপক্ষৰে এটা মানে কি আছে, গতিকে মই ভাবোঁ যে আমাৰ এই পৰম্পৰাগত যিবিলাক সমাজ ব্যৱস্থা বা আমাৰ যিবিলাক ৰীতি নীতি উৎসৱ পাৰ্বণ সেইবিলাক অবিকল ৰূপত আমি ৰাখিব নোৱাৰোঁ, কিন্তু কিছু তথাপিতো কিছুমান ধৰি লওক এই শ্ৰদ্ধা ভক্তিৰ যিখিনি ভাৱনা, আমি ধৰি লওক আমাৰ ল'ৰা ছোৱালীবোৰ ধৰি লওক আমাৰ বেছিভাগে ধৰি লওক ইংৰাজী মিডিয়ামতো পঢ়িব পাৰে, অসমীয়াতো চব বিভিন্ন মিক্স, কিন্তু তথাপি আমাৰ ল'ৰা ছোৱালীখিনি যে আমি যদি এইটো ক'ব যে আজি আমি বিহু বুলি খুৰা আহিছে বা বৰদেউতা আহিছে সেৱা এটা কৰ, আইতাহঁতেও যিমানে আজিকালি আমি মেগী চেৱাই বা চিকেন বা কিবা নাখাওঁ যে বিহু বুলি কৈ খোৱাৰ নিচিনা পিঠা বা এই যে বা মোৱালো বা এই চেৱা দিয়া এনেকুৱা অকমান হলেও জুতি ল'বলৈ অলপ ভাল, সঁচা কথা ক'বলৈ গ'লে বিহুৰ জলপানটো ইমান সুন্দৰ যে দৈ বকনা মোহৰ দৈ যদি হয় কেনেকুৱা কেনেকুৱা হেৰি হ'ব, মানে আপুনি হাতত হাত যিখন লগাই দিলে চোনৰ দৰে লাগি ধৰিব, তাৰপিছত গুড় তেতেলি পতিয়া চিৰা বা কোমল চাউলৰ জলপান যদি ধুনীয়াকে সজাই দিয়ে, খোৱাৰ অভ্যাস যদি কৰে নিশ্চয় আমাৰ ল'ৰা ছোৱালীয়ে খাব, ডাঙৰ খাব মানে আচলতে দেখাত দেখি তাৰমানে চবে যে টোপালি খাইছে, যেতিয়া সুন্দৰকে এখন কাঁহৰ কাঁহীত কাঁহৰ বাতিত এটা জলপান সজাই দিব, আপুনি মই বা ল'ৰা ছোৱালীও নোখোৱাকে থাকিব নোৱাৰে নিশ্চয়, আপোনাৰ জনপ্ৰিয় গীত এফাকি আছে এই পিৰিতি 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 মিঠা চুৰা দুই, চুৰা দুই এই আমাৰ দৰং অঞ্চলত এই ধৰণে জুলীয়া কি থাকে মানে গুড় সেইটো বৰ সুন্দৰ লাগে, গতিকে এই ধৰণৰ গীত মাত আছে গোৱালপাৰা অঞ্চলৰ গামছা বান্ধা কথা এখেতে, আমি গীত মাত লৈ এটা এটা বিশেষ আমি এটা আমি এটা আলোচনা কৰিবই পাৰোঁ এটা সময়, নহয় জানো আমাৰ এই চাইকেল নহয় টিলিঙা মেলেঙৰ বজাৰত কিছুমান ঠাইৰ পৰা গুড় পোৱা যায়, কিছুমান ঠাইত দৈ পোৱা যায়, কিছুমান ঠাইত বেলেগ বেলেগ দিখৰমুখৰ দৈ, উজনিৰ দিখৰমুখৰ দৈ বিখ্যাত, তাত মানে মুখৰ দৈ একদম আঠাৰ দৰে মানে খাই, চুঙাৰ দৈ বাঁহৰ চুঙাৰ দৈ ৰাখে, দৈখিনি যেতিয়া ঢালি দিব চমকা মানে চমকা এটা ওলাই আহে, গতিকে কিন্তু এতিয়া কিন্তু আমাৰ সেই যিটো কৃষি সভ্যতাৰ যিখিনি বস্তু এতিয়া ধৰি লওক নগৰ কেন্দ্ৰিক হৈ গৈছে, চব চহৰমুখী হৈ গৈছে, গতিকে আমাৰ ধৰি লওক গাঁৱৰ সেই আগৰ সেই হেৰিটো নাই, কিন্তু যোৱা কেইবছৰৰ পৰা মই নিজেও যাওঁ নেতৃহাতত, এতিয়া বিভিন্ন ধৰণৰ এনেকুৱা আপোনাৰ হুৰুমৰ পৰা একেবাৰে বাঁহৰ চুঙা দুইলৈকে কিনিবলৈ পোৱা গৈছে, বা আমাৰ জনগোষ্ঠীয় বিভিন্ন সাজপাৰ আদিও আজিকালি সেইবিলাকত পোৱা গৈছে, গতিকে আগতে যিমান মানে অসমীয়া আমাৰ সাতাম পুৰুষীয়া সংস্কৃতিৰ প্ৰতি নতুন চামৰ নৱপ্ৰজন্মৰ যেনেকুৱাকৈ এটা উপেক্ষিত হুৰুম দেখিবলৈ পোৱা যায় আৰু মানুহে হুৰুম কিনাও দেখিছো, হুৰুম খাই নিশ্চয়
সকলোৱে ভাল পায়। আৰু কেনেকৈ প্ৰস্তুত কৰে, বৰ জটিল নেকি বাৰু, অলপ কষ্ট নেকি বাৰু? প্ৰস্তুত প্ৰক্ৰিয়াটো অলপ আহোমসকলে জানে, অকল কেৱল আহোমসকলে হুৰুম প্ৰস্তুত কৰে, আমিও কৰিছিলোঁ। হুৰুম প্ৰস্তুত কৰিবলৈ প্ৰধানকৈ বৰা ধান লাগিব। বৰা ধান, বৰবৰা, ৰঙা বৰা, পঁইতা বৰা, বকুল বৰা, এনেকুৱাকৈ বহুত বেলেগ বেলেগ ধৰণৰ বৰা ধান আছে। আমি পঁইতা বৰা আৰু বৰবৰা ধানৰ, ৰঙা বৰা ধানৰ বিশেষকৈ কৰিছিলোঁ। পঁইতা বৰা ধানৰ হুৰুমটো অলপ দীঘলীয়া, ধুনীয়া দেখিবলৈ। বৰবৰা ধানতো গোলমোল ডাঙৰ, ৰঙা আৰু ৰঙা বৰা ধানটো অলপ সৰু হয়। ধানটো চাই হুৰুমটো হয়, চাউলটো চাই। হুৰুম প্ৰস্তুত কৰিবলৈ হ'লে আমি ধানটো, বৰা ধানটো টৌ বা ডাঙৰ লোহিয়াত যেতিয়া তিয়াওঁ, ধুই পেলাই তিয়াওঁ। ধুলে ধানটোত কিবা মলি চলি ধুই চলি থাকিব পাৰে, ধুই তিয়াওঁ। তিনি চাৰিদিনমান ধানটো তিয়ালো, পানীতে থৈ দিয়ে, নিৰ্দিষ্ট তাৰপিছত আমি চাৰিদিনমানত তুলি যেতিয়া আকৌ ধানটো ধুই লওঁ, আকৌ এবাৰ ধুৱে, আকৌ ধুৱে, ভাগি নাযায় নে ধানটো? নেভাঙে ধানৰ, মানে চাউল হ'লেহে ভাগিব, ধানটো কেতিয়াও কেতিয়াও নেভাঙে। আৰু সেই ধানখিনি ধোৱাৰ পিছত আমি ধানটো আমি ভপাব লাগিব ফাৰ্ষ্টতে। যেতিয়া আমি ধানখিনি ধুলো, ধুই ধানটো ভপাম, যেতিয়া ভপোৱাটো এটা কৃতিম, ধান কেতিয়াও ফাটিব নালাগিব। ফটাৰ আগতে ধানটো আমি দুটা তিনিটা ফুট আহোঁতে ধানটো আমি কেৰাহী পান নমাই কাঢ়িব, লগে লগে কাঢ়ি থ'ব লাগিব। কাঢ়ি পেলাই আমি কাঢ়িবলৈ এজনী মানুহ লাগি থাকিব লাগিব। কাঢ়ি আমি ধানখিনি মেলি দিওঁ, ধানখিনি ঠাণ্ডা হ'ব লাগিব। ঠাণ্ডা হোৱাৰ পিছতে আমি সেই ধানখিনি ভাজিম আকৌ কেৰাহীত। যেতিয়া ভাজিম নহয়, ইয়না সিয়নাকৈ ভাজিছোঁ, সেই ভাজোঁতে এটা কৃতিপ থাকে যাতে কেতিয়াও ধানটো আখৈ ফুটিব নোৱাৰিব। তাৰপিছত আকৌ ধানটো এনেকৈ মোহাৰি দিলে বাকলিটো ওলাই আহিব লাগিব, কিন্তু ভিতৰৰ চাউলটো কোমল হৈ থাকিব লাগিব। ভিতৰৰ চাউলটো কোমল হৈ থাকিব লাগিব আৰু ধানটো আখৈ ফুটিব নালাগিব আৰু বাকলিটো লাগি থাকিব লাগিব। তাৰপিছত ধানখিনি গোটেইখিনি ভাজি ল'লোঁ, আমি মাটিত মেলি যাওঁ, নহ'লে ঢাৰি এখন পাৰি মেলি মেলি যাওঁ, পতি অনা কাঢ়ি মেলি মেলি যাওঁ। বাইদেউ কি জুই দিয়ে তলত? আমি এদিনত তিনিদিন চাৰিদিনতকৈ বেছি নিদিওঁ, একো নিদিওঁ। ধানখিনি আমি লোহাৰ কেৰাহীত কৰোঁ, লোহাৰ কেৰাহী, লোহাৰ কেৰাহী ধানখিনি তেনেকে ইয়না সিয়না অলপ অলপকে দি ভাজি মেলি ভাজি দিলো, নহয় ধানহে ভাজিছোঁ। বৰা ধানটোৱে তেলেতীয়া, ধানটো ভাজি মেলি দিলো নহয়, মেজি দিয়ে মেলি দিয়ে চেঁচা হ'ল, পূৰা চেঁচা হ'ব দিম। চেঁচা হোৱাৰ পিছত আমি এতিয়া ঢেঁকীশালত খুন্দিবগৈ লাগিব হুৰুমৰ ধানটো। যেতিয়া হুৰুমৰ ঢেঁকী দিম, দুজনী মানুহ লাগিব, এজনীয়ে উখনীয়া থাকিব লাগিব, এজনীয়ে ঢেঁকী, ঢেঁকীক পূৰা ধমৰ ধমৰ দিব লাগিব, খুব জোৰকৈ দিব লাগিব। ঢেঁকী দিওঁতে তাৰমানে ধানটো পূৰা মানে চাউলটো ওলাই উখনিয়ে চাওঁ যে ধানটো পৰা বাকলি এৰিছে। ভাজোঁতে আমি যিটো কৃতিপ ৰক্ষা কৰিছিলোঁ, বেছিকে ভাজিলে সেইখিনি কোমল চাউল হৈ যাব, গতিকে আমি এটা কৃতিপত যে ভাজি থৈছিলোঁ, গতিকে চাউলটো অলপ কোমল হৈ থাকিলে, হেঁচা মাৰি দিম যেতিয়া চাউলটো বহি যাব। চাউলখিনি যেতিয়া আমি তেনেকে এক পাচি বা তিনিদিন চাৰিদিন ধান এক পাচি হয়, সেইখিনি গোটেইখিনি ধান বানোতে যথেষ্ট সময় লাগে। কেতিয়াবা তিনিজনী হওঁ আমি, দুজনীয়ে খুন্দি থাকোঁ, এজনীয়ে ভাজি থাকে। আৰু বালিটো আমি আগতে ধুই লওঁ হুৰুম খুন্দিবলৈ, বালিটো আগতে আমি দিখৌ নৈ, দিচাং নৈ, আমাৰ ঘৰ আগতে নিমনা নৈ এখন আছিলে, সেই নৈখনৰ বালিবোৰ বৰ ধুনীয়া চাফা, যিহেতু সেইখন নগা পাহাৰৰ পৰা বৈ অহা নৈ। আমি বালিখিনি ভালকে ধুই লওঁ, ধুই চাউলখিনি আগ ঢেঁকীত খুন্দি উলিয়ালোঁ নহয়, উলিওৱাৰ পিছত এখন চাফা ফটাখনিয়ে বান্ধিলোঁ। যেতিয়া ফটাখনিয়ে বান্ধিলোঁ নহয়, চাউলখিনি হেঁচা মাৰিলে তললৈ বহি যায়, আকৌ ওপৰলৈ উঠি আহিব, এটা কোমল হেৰি এটা থাকে। তাৰপিছত আমি কেৰাহীত বালিখিনি পূৰা গৰম হ'বলৈ দি কুচিয়ে মানে চাউল এমুঠি দিলোঁ নহয়, ধান জাপি এনে পূৰা বালিয়ে ঢাকি দিলোঁ, ঢাকি দিলোঁ, ঢাকি দিয়াৰ পিছত চাউলৰ পৰা এটা এটা ফট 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 ফটকে ফুটি আহিব, হুৰুমখিনি দেখিবলৈ ইমান ধুনীয়া হয়। লগে লগে আমি চালনী থৈছোঁ, চালি পেলাই আকৌ তাত বালিখিনি দিলোঁ, গৰম সেইখিনি আপুনি চালনী চালি, চালনী লৈ পেলাই চালিলোঁ, চালি বালিখিনি কেৰাহীত দিলোঁ, আকৌ সেইখিনি ডলাত থলোঁ, তেনেকেই মানে বেলেগ মানুহে এই কৃষ্ণটো আমাৰ আচলতে দেখাত সোৱাদত অলপ পাৰ্থক্য থাকে। মুড়ি, নামনিৰ মুড়ি বা বাঙালী লগতে প্ৰায় একে। আকৌ আপুনি আচৰিত পাব যে এই আমাৰ গোৱালপাৰা অঞ্চলৰ যিসকল মৈমনসিং মাজত মুড়িৰ নামটোৱে হুৰুম,
মুড়ি কৰিবলৈ হলে মানে ধানটো পুৰা ফালি পেলাই যেনেকে ধান বহাই তেনেকে ৰ'দত মেলিব লাগিব, এইটো কিন্তু ৰ'দত মেলিব নালাগে, এইটো কেৰাহীত ভাজি ঢেঁকীত খুন্দিব লাগিব। আৰু যিটো মুড়ি কৈছে, মুড়িটো পুৰা ধানটো বহাই লৈ মুড়িৰ কাৰণেও ধান তিয়াব লাগিব, বহাই ৰ'দত মেলিব লাগিব, কিন্তু উখোৱা চাউলৰ দৰে মানে উখোৱা চাউলৰ দৰে মুড়িটো কৰিব নালাগে। খুৰুমটো নহয় মুড়িটো অলপ নতুনকৈ আমাৰতো থলুৱা জনগোষ্ঠীৰ মাজতো সান্দহ বা আপোনাৰ এই কি বুলি ক'ম নাই এই যিটো হৈছে চিৰাটো আছেই, সান্দহ সান্দহটোৱে আচলতে কৰাই যিটো সেইটোৱে প্ৰকাৰৰ থাকে, গোট কৰাই অলপ খাই তাৰপিছত এই কৰাই গুড়ি বা সেইটোৱে সান্দহ হৈ যায়। আকৌ কেতিয়াবা পিঠাগুড়িয়ে ভাজি পেলাই আকৌ সান্দহ কৰে, তাৰে আকৌ লাড়ুও কৰে নহয় জানো, পিঠা সান্দহৰ লাড়ু যিটো খুৰুম আৰু আখৈ যেতিয়া মিশ্ৰণ কৰিব সেই সুন্দৰ জলপানটো কাঁহৰ বাতি এটা দি তাত যদি মহৰ থমা দৈ দিয়ে ঘূৰি আপোনাৰ মুখা মুখা কৰি থাকিব, খুৰুমৰ জলপানৰ সোৱাদটো বহুত ধুনীয়া। আমাৰ ভোগালীৰ ভোগ আমি যদিও চাক্ষুষভাৱে দেখুৱাব নোৱাৰিলো কিন্তু আমি এনেকুৱা প্ৰস্তুত প্ৰণালী আৰু এনেকুৱাকৈ তেওঁ নিজে তেখেতে নিজে অভ্যস্ত বা কৰি পাইছিল কাৰণে ইমান এটা জ্বলন্ত এটা হয়। মানে ছাৰ মানে কি ছাৰ কথাটো এনেকুৱা ধৰণৰ হৈছে যে যিসকল আমি নিজে আৰু লগতে যিসকল শ্ৰোতাই শুনি আছে অনুষ্ঠানটো আৰু যাৰ এই ভোগালীৰ এই বিশেষ দিশবোৰৰ লগত যাৰ লৰালিত হয়তো যাৰ চিনাকি আছিল পৰিচয় আছিল যিসকলে হয়তো এনেকুৱা ধৰণৰ সুস্বাদু আহাৰৰ জুতি লৈছে তেওঁলোকৰ মনত কিন্তু মানস পতন নিশ্চয় কিন্তু এই গোটেই ছবিবোৰ নিশ্চয় ভাহি উঠিছে। আৰু এটা ইণ্টাৰেষ্টিং কথা আৰু এইখিনিতে পিঠাৰ লগত পোনা যে কওঁ আমি অসমীয়া পিঠা পোনা, পোনাটো অভিধানত চালে কোনো শব্দ নাই, এইটো এটা জুৰীয়া শব্দ, কিন্তু ডক্টৰ বীৰেন্দ্ৰ নাথ দত্ত ছাৰে কৈছিলে তেখেত দৃষ্টি আকৰ্ষণ কৰিছে গোৱালপৰীয়া যিটো ভাপত প্ৰস্তুত কৰা বুন্দিয়া নিচিনা যিটো পিঠা সেইটোৰ নাম পংনা, ৰাভা কলেও পংনা পিঠা কয়, ৰাজবংশীয় পংনা পিঠা কয়, পংনাটোৱে পোনা হৈ ডক্টৰ বীৰেন্দ্ৰ নাথ দত্ত ছাৰে কৈছে যে পিঠা পংনা পিঠা পোনা, গতিকে পিঠা আৰু এই পোনা বা পংনা এইটো খুব মানে মাঘৰ বিহুৰ লগত আমাৰ জড়িত আৰু তাত বেছি তেলৰ কাৰবাৰ নাই, বিহুবিলাকত এতিয়া ভাত পিঠাত তেলৰ কাৰবাৰ নাই, তিল পিঠাত তেলৰ কাৰবাৰ নাই, টেকেলি মুখত দিয়া পিঠাত খোলা চাপি নাই, কিন্তু তিল আছে, তিল তিল দিয়া পিঠা কৰিবলৈ তিল আৰু তিলটো স্বাস্থ্যৰ কাৰণেও ভাল, তিলটো স্বাস্থ্য আৰু ধৰক পিঠাৰ কাৰণে আমি বৰা ধান লাগিবই ঘিলা পিঠাৰ কাৰণে, বিশেষকে এতিয়া ভোগালীৰ ভোগৰ কথা ক'বলৈ গ'লে বৰা ধানৰ অবিহনে ভোগালীৰ ভোগ নহয়, কাৰণ চিৰা সান্দহ হুৰুম পিঠা আকৌ কোমল চাউল চব মানে বৰা ধানটো আনকি আখৈ আপোনালোকে বেছি জানিব মেচিনত প্ৰস্তুত কৰা পিঠা গুড়িৰেও ভাল পিঠা নহয়, এই ধৰণৰ নিজৰ থলুৱা প্ৰজাতিৰ চাউলেৰেহে বা পিঠাৰে। বিশেষকে মই ক'ব পাৰো উজনি অসমৰ প্ৰতি ঘৰ মানুহে খেতি কৰোঁতে বৰা ধান দুবি তিনিবি ৰুবই এই বিহুৰ জা জলপানৰ কাৰণে, আৰু বৰা ধানৰ অকল জা জলপান নহয় আলহী অতিথিক আপ্যায়ন কৰে সুন্দৰকে, আমাৰ চেৱা দিয়া ভাত প্ৰস্তুত কৰে আহোমসকলে আলহী গ'লে, তাৰপিছত আকৌ চুঙা চাউল প্ৰস্তুত কৰে, আৰু আমাৰ ৰহি সাজটো প্ৰস্তুত কৰোঁতে ৰহি সাজ প্ৰস্তুত কৰোঁতে যদি বৰা ধান অলপ বৰা চাউল অলপ মিহলাই কৰা হয় তেতিয়া সেই ৰহি অতি সুন্দৰ হয়, আৰু ৰহি কথা ক'বলৈ গ'লে বহুত বেছি ৰহিটো এইটোতো আচলতে আমি ৰাইচ বিয়াৰহে, ইয়াক আমি ৱাইন বা তেনেকুৱাকৈ ক'ব নোৱাৰোঁ, আৰু খুব বেছি চক নাথাকে, মৃদু এটা নিচা, আৰু এইটো পিঠা খালেও আপোনাৰ সেই ধৰণৰ এটা এলকহলিক এটা বৰা চাউলৰ পিঠা বা খালেও সেই ধৰণৰ হয়, গতিকে এই ৰহি কিছুমান অঞ্চলত পোহনমত কৈছে, কিছুমান ৰহি বুলি কৈছে যে যিটো সাজ পানী আচলতে আমাৰ ৰাভাসকলে যেতিয়া
উৰুকাত জুই জ্বলায়, জুই জ্বলালে আমাৰ যেতিয়া বাহিৰে মেজি সজায় কেঁচা বাহ, গতিকে তাত আমাৰ হিলৈ ফুটে, হিলৈ ফুটিলে বিৰাট ফূৰ্তিত যিমান হিলৈ ফুটিব সিমান বেছিকৈ মানে কি এই ৰাগিয়াল আৰু চকযুক্ত বৰা ধানৰ যুগলি মাগা মাইনী ৰাংচি মানে খাবলৈ পাব, সেইকাৰণে তেতিয়া এটা গীতে গাইছে যে মাঘ মাসি দুমাসি মাঘা মাইনী ৰাংচি গলৈ এনেকুৱা ধৰণৰ, তাৰমানে মাঘ মাহৰ দুমাহী আৰু মাগা মাই মানে হ'ল বৰা বৰা চাউলৰ মানে ৰুহি মানে মাঘা মাইনী ৰাংচি মানে ৰুহিমত ৰ এইটো খাবলৈ বৰ জুতি লগা এনেকুৱা ধৰণৰ আছে। গতিকে আমি বিভিন্ন যিটো স্থানভেদে হয়তো আমাৰ লোকখাদ্যৰ কিছু তাৰতম্যতা আছে, কিন্তু প্ৰত্যেকে ভালৰো ভাল খাদ্য গৃহিণীসকলেও যিমান পাৰে আপোনাৰ ঘিলা পিঠা বা অন্যান্য নাৰিকল পিঠা বা আঙুলি পিঠা সেইবিলাকতো আজিকালি মানে এই বেকাৰীত পোৱা বেলেগ বেলেগ ঠাইৰ পৰা যিটো চাপ্লাই আহে সেইবিলাক একেবাৰে দেখাত বৰ আৰ্ট নাই, কোনো কলা নাই। আমাৰ এই পিঠা পনা তিল পিঠা আমি এতিয়া বহুত দিনলৈকে সাঁচি থ'ব এইকাৰণে পাৰোঁ, 15 দিন 20 দিনটো অনায়াসে পাৰি নেভেও কৰে। তিলটো আমি ভাজি লওঁ, আকৌ গুড়ৰ লগত সংমিশ্ৰণ কৰা হয়, তাৰপিছত পিঠাটো যেতিয়া পুৰো তাৱাত বা কেৰাহীত তেতিয়া তিল পিঠাটো অলপ মানে মানে কি হেৰি হ'ব, পুৰি লোৱা হ'ব, মানে যিটো তাৰ আঠাটো হ'বৰ কাৰণে কেৰাহীত আগতে দি লওঁ নহয়, সি নিজে নিজে সেইটো অলপ সিজি মানে পুৰি লোৱা হয়, শুকান হৈ যায়, শুকান হৈ যায়। তাৰপিছত আমি লুটিয়াই দিওঁ, যে লুটিয়াই লৈ পেলাই দুডাল বাঁহৰ মাৰি থওঁ কেৰাহীখনত, বাঁহৰ মাৰি সেই তিল পিঠাটো এটা এটাকে থৈ দিওঁ আৰু ইখন সিখনকে পুৰিয়ে থাকোঁ, শুকাই থাকে তেতিয়া। যিটো আমি বৰা বা কি বুলি কয় এইটো ঘিলা পিঠা, সেইটোতকৈ এইটো বেছি হাঁচিব পাৰে, 15 দিনটো আৰামছে পাৰে। কিন্তু এইটো সবেই কিন্তু তেনেকৈ কৰিব নোৱাৰে, সেইকাৰণে আজিকালি আমি বজাৰত যিবোৰ তিল পিঠা পাওঁ বেছি দিন ঘৰত নিব লাগে আৰু আমাৰ আচল কথা হ'ল, এখেতে মই এঠাইত কৈছিলোঁ আমাৰ আজিকালি ফ্ৰিজ আহিছে, ফ্ৰিজটো হ'ল বা ভেকুৱাম বস্তু সংৰক্ষণ কৰা কেইবাটাও পদ্ধতি, যিটো হ'ল ঠাণ্ডাৰে বৰফেৰে বা শীতেৰে মানে সংৰক্ষণ কৰিব পাৰি। কিন্তু আমাৰ বেছিভাগ পৰম্পৰাগত যিবিলাক আছে আপুনি দেখিব যে সান্দহ গুড়ি হওক সেইটো গৰম কৰি লয় আৰু সেই টিকিলিটো বিশেষকে সান্দহ জলপানটো খোৱা সান্দহটো আপুনি যদি মাঘৰ বিহুত খুন্দিলে বহাগ বিহু আপোনাৰ মে জুনলৈকে বেয়া নহয়, কলহত থৈ দিব মাটি কলহত আৰু ধোৱা চাঙত থওক, সেইটো মানে যিটো আজিকালি ল'ৰা ছোৱালীয়ে ফাষ্টফুড বুলি কয় সেইটোতকৈ অতি উত্তম জলপান। আপুনি গাখীৰ আৰু গুড় অকণমান দিলে বাতিত কাঁহৰ বাতি এটাত ল'লে গাখীৰ গুড় দি আপুনি টপতে টপতে খাব পাৰে, তাত একো 1 মিনিটৰ সময় নালাগে। গতিকে আমি আশা কৰিছোঁ আমাৰ আজিকালি আহিছে ভোগালী জলপান বা অন্যান্য যে এই ধৰণৰ থলুৱা আমাৰ খাদ্য আকৌ অলপমান মাৰ্কেটাইজ কি কয় মাৰ্কেটিং কৰি হ'লেও যাতে ইয়াৰ পৰা বাহিৰত থকা আমাৰ অসমীয়া পৰিয়ালক যে মন কৰিলে যাতে তেওঁলোকে মানে পাব পৰা ধৰণৰকৈ তেনেকুৱা মানে পঠাই দিয়াৰ ধৰণৰ পেকেজিং এটা হওক। বৰা ধানৰ চিৰা, বৰা ধানৰ চিৰাটো খাবলৈ কিমান জুতি লগা, বৰা ধানৰ চিৰা বাও বৰা বুলি, বাও ধানৰ বাও বৰা চিৰাটো ৰঙচুৱা বৰণৰ ৰঙাই আৰু খাবলৈ ইমান জুতি লগা নহয়, সেইবিলাক যদি আমাৰ বাহিৰৰ দেশৰ মানুহে খায় তেতিয়া আমাৰ অসমৰ যি জা জলপান সোৱাদ পালে তেওঁলোকে নিশ্চয় তেওঁলোকে বৰ্তমান যি খাই আছে আপোনালোকে যিটো মেগি বা এনেকুৱা বহুত প্ৰটিনযুক্ত আৰু বহুত খাই জুতি লগাও ভাল পাব নিশ্চয়। ইমান পৰে আমি ভোগালীৰ ভোগ বিশ্বাস আৰু পৰম্পৰা এই আলোচনাটি কৰিলোঁ। এই আলোচনাটিত আমাৰ লগত আছিলে গুৱাহাটী বিশ্ববিদ্যালয়ৰ অসম বিভাগৰ অধ্যাপক ডক্টৰ উপেন ৰাভা আকাশম ডাঙৰীয়া, আৰু আছিল
লোক সংস্কৃতির গবেষক আর লেখিকা তরা গগৈ কাকতি ডাঙরিয়ানী। আমি আশা করছো যে এই আলোচনাটির মাধ্যমেদি আপনাদের ভোগালী বিহুর লগতে মাঘ মাহর যে তাৎপর্য, তার লগত জড়িত যে বিশ্বাস পরম্পরা আর আমার অসমিয়া জীবন সজ্জার কিছু এড়াব নোৱাৰা দিশৰ বিষয়ে কিছু তথ্য পালে। আমি আশা করছো ভবিষ্যতে আকৌ আমি আপনালোকক এনেকৈ এনেকুৱা ধরনের মনোজ্ঞ আলোচনাৰে আপ্যায়িত কৰিব পাৰি। এই আশাৰে আজিলৈ উঠিছো। নমস্কাৰ।